নমস্কাৰ বন্ধু বান্ধৱী সকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ আগষ্ট মাহৰ 3 তাৰিখ আৰু শাওন মাহৰ 17 তাৰিখ বৃহস্পতিবাৰৰ সম্পূৰ্ণ ৰাশিফল শিতানটো। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1430 ভাস্কৰ অধ্য আৰু 1945 সপ্তাব্দৰ শাওন মাহৰ 17 তাৰিখ আৰু আগষ্ট মাহৰ 3 তাৰিখ বৃহস্পতিবাৰ। তিথি কৃষ্ণা দ্বিতীয়া হয়, নক্ষত্র ধনিষ্ঠা নক্ষত্র, যোগ সৌভাগ্য যোগ করণ তৈতিলকরণ, জন্মরাশি কুম্ভ রাশির জন্মরাশি। আজি সূর্য উদয় হব 4:53 আর সূর্য অস্ত হব 6:04। তেনেহলে আহক আজির দিনটির রাশিফল সিদ্ধান্ত আমি আরম্ভ করো। যদি ভিডিওটি ভাল লাগে লাইক এটা করে আমার মনোবল বহাব আর আপনার বন্ধুবর্গর শেয়ার করে উপকৃত করব। পোনপ্রথমে আহিছো আমি মেঘরাশিলৈ। মেঘরাশির বন্ধু বান্ধবীসকলৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজি সুন্দৰভাৱে লাভৱান হ'ব পাৰিব। মাতৃৰ শৰীৰৰ সম্পৰ্কে সচেতনতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে, কিন্তু পিতৃৰ স্বাস্থ্য আগতকৈ উন্নত দেখিবলৈ পোৱা যাব পাৰে। শিক্ষক, উকিল আদি লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ভ্রমণত কিন্তু সাবধানতা অবলম্বন করব লাগিব। বিশেষকৈ আজি আপোনালোকে দক্ষিণ দিশৰ পালে ভ্রমণ করার ক্ষেত্রত সাবধানতা বেছি অবলম্বন কৰিবলগীয়া হব পাৰে। প্ৰেমত শুভ সংযোগ দেখিবলৈ পোৱা যায় আৰু সন্মুখৰ ফালৰ পৰা আজি আপোনালোকৰ প্ৰেমৰ প্ৰস্তাৱো আহিব পাৰে। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে আজি গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পাব। নতুনকৈ ব্যৱসায়িক বাণিজ্য ঘৰত প্ৰতিষ্ঠিত কৰিব বিচাৰিলে আজিৰ দিনটো আপোনালোকৰ কাৰণে শুভ বুলি ক'ব পৰা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে নতুন নতুন সুযোগ সুবিধা লাভ কৰিব পাৰিব। সন্তানৰ পৰা আজি আপোনালোকৰ মনটো কিছু পৰিমাণে দুখিত হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলেও আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকে অলপ ধৈৰ্য ধৰি যিকোনো সিদ্ধান্ত লোৱাটো উচিত বুলি ক'ব পৰা যায়। বিদ্যার্থীসকলে বিদ্যার ক্ষেত্রত আজি অগ্রগতি দেখিবলৈ পাব আর শিক্ষাগুরুসকলে মনে বিচরা ধরনের আজির দিনটির পার করবলে সক্ষম হব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আজি একেবাৰে চেষ্টা এৰি নিদিব। রাজনৈতিক ক্ষেত্রের লগত জড়িত লোকসকলের কারণেও দিনটি সুন্দর হিসাবে পার হব। কার্যকরী পরিকল্পনা সিদ্ধির ক্ষেত্রত আজি আপনার দিনটির মধ্যম হিসাবে পার হওয়া দেখবলে পাওয়া যায়। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলেও অনুকূল হিসাবে দিনটি পার করব পাৰিব। ইয়াৰ পিছতে কব লাগিব যে ঘরুয়া পরিবেশের প্রতিও অকমান লক্ষ্য রাখলে আজির দিনটি আপনার কারণে বেয়া নহয়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে বিবাহৰ কাৰণে আগভাগ লৈ চাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে সফলভাৱে দিনটো পাৰ হ'ব। ঠিকা কৰা লোকসকলৰ অৰ্থ ব্যয়ৰ পৰিমাণ আজি বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। 70 পৰাক্ৰম মধ্যম হিচাপে পাৰ হ'ব যদিও একেবাৰে 70 পৰাক্ৰমৰ প্ৰতি হেলা নকৰিব। ইয়াৰ পিছত আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ ব্যয় মাত্ৰা বৃদ্ধি পাব পাৰে আৰু তাকে লৈ আজি আপোনালোক চিন্তিত হৈ পৰিবলগীয়া হ'ব পাৰে। নতুন কৰ্মত ব্যস্ততা বৃদ্ধি পাব। অংশীদাৰী ব্যৱসায়ীসকলে লাভৱান হ'ব পাৰিব আৰু সেই ব্যৱসায়ত আজি আপোনালোকে বিনিয়োগ কৰি চাব বিচাৰিলেও সুন্দৰভাৱে বিনিয়োগ কৰি চাব পাৰে। দাম্পত্য জীৱনত অশান্তিৰ কাৰক হৈ পৰিব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কোনো গুৰুস্থানীয় ব্যক্তিয়ে সহায় সহযোগিতা কৰিব পাৰে আজি আপোনাক। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও অনুকূল পৰিৱেশৰ মাজেদি দিনটো অতিবাহিত কৰিব পাৰিব। নতুনকৈ আজি আপোনালোকে কাম বিচাৰি থকা লোকসকলে কিছু কৰ্মৰ আশা লাভ কৰিব। বিদ্যার্থীসকলের কারণে বিদ্যার ক্ষেত্রত অগ্রগতি দেখবলে পাব আর উচ্চ শিক্ষার কারণে বিদেশ ভ্রমণের সম্ভাবনাও দেখবলে পোৱা যাব পাৰে। শিক্ষাগুরুসকলের কারণে দিনটি গতানুগতিক হিসাবে পার হওয়া দেখবলে পোৱা যায় আর নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কারণে আশার পথ লৈ আহিব আজির দিনটে ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি মধ্যম হিসাবে পার করা দেখবলে পোৱা যাব। ভ্রমণের ক্ষেত্রত বিশেষ চিন্তা কৰিবলগীয়া কথা নাই। খেল ধেমালি কৰা লোকসকলৰ কারণে দিনটি আনন্দময় হিসাবে পার করব পাৰিব। ধর্মীয় অনুষ্ঠানের লগত জড়িত লোকসকলেও অনুকূল পরিবেশের মাজেদি দিনটি অতিবাহিত করব পাৰে। সন্তানক লৈ সামান্য চিন্তা হৈ পৰিব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে আজি ব্যস্ততাৰ মাজেদি দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে এককভাৱে কৰা ব্যৱসায়ত আজি লাভৱান বেছিকৈ হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে।
প্ৰশাসনিক বিষয়াসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ কৰিব পাৰিব মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি গতানুগতিক হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ অশান্তিৰ কাৰক হৈ পৰিব পাৰে বিয়া বাৰু ক্ষেত্ৰৰ কথা পাতিব বিচাৰিলে আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ ঠিকা কৰা লোকসকলে কিন্তু আজি সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিব দিনটো চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ ভাল খবৰ এটাৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আৰু লগতে ৰৈ থকা ধন আজি আপোনালোকে ঘূৰাই পোৱাৰ সম্ভাৱনা আছে যদিও অবান্তিক খৰচৰ মাত্ৰা আজি আপোনালোকৰ বৃদ্ধিৰ পৰিমাণ বাঢ়িব পাৰে ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ওচৰ চুবুৰীয়াৰ লগত কিবা আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে কৰ্মক্ষেত্ৰত আৰ্থিক লেনদেনক লৈ সাৱধানতা অৱলম্বন কৰক কাৰণ আজি লেনদেনৰ ক্ষেত্ৰত ভুল হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে নিবনুৱাসকলে আজিৰ দিনটোৰ কিছু কষ্টৰ মাজেৰে অতিবাহিত কৰিবলগীয়া হ'ব পাৰে বিদ্যাত মধ্যম হিচাপে পাৰ হ'ব শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পাব নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হ'ব বিচৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় কাৰ্যকৰী পৰিকল্পনাৰ ক্ষেত্ৰত বাধা সৃষ্টি হৈ পৰিব পাৰে আজিৰ দিনটো কিছু কিছু ক্ষেত্ৰত খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব প্ৰেমত আজি আপোনালোকৰ উৎসাহ বৃদ্ধি পাব লগতে প্ৰেমৰ প্ৰস্তাৱো সন্মুখৰ ফালৰ পৰা অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে সংগসুখ লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পাব সন্তানৰ স্বাস্থ্যৰ আৰোগ্য লাভ দেখিবলৈ পোৱা যায় দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ আজি এলাহভাৱটো বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ লাভৱান হ'ব যদিও আজি আপোনালোকে লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে সুখ অনুভৱ কৰিব পাৰিব মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে তৃতীয় পক্ষৰ সহায়তহে আজি আপোনালোকে আগভাগ ল'ব পাৰিব বা আগুৱাই যাব পাৰিব ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব ঘৰত কাৰোবাৰ বিবাহৰ কথাও আলোচনা কৰি চাব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে চাব পাৰে বা আগত যদি বিবাহৰ কাৰণে আগভাগ লৈ থৈছিল তেনেহ'লে আজিৰ দিনটো আপোনালোকৰ কাৰণে খুব অনুকূল বুলি ক'ব পৰা যায় পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱাই দেখিবলৈ পোৱা যাব বা আগতকৈ উন্নত হৈ পৰিব ঠিকা কৰা লোকসকলে কিন্তু অলপ সাৱধানতা নিশ্চয় অৱলম্বন কৰক চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায় আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকৰ হৈ উঠাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব ঘৰত যদি নতুনকৈ কিবা মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে বা যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজিৰ দিনটো আপোনালোকৰ কাৰণে মংগলময় হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হ'ব ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত কিছু বাধাৰ মাজেদি আজি আপোনালোকে অগ্ৰগতি লাভ কৰিবলগীয়া হ'ব পাৰে অংশীদাৰী কামত মিশ্ৰিত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পাব বিয়া বাৰুৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব ভ্ৰমণৰ ফলত অৰ্থহানি হোৱাৰ যোগ দেখিবলৈ পোৱা যাব পাৰে আজি প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি কিন্তু আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলেও আজি অনুকূল হিচাপে পাৰ কৰিব পাৰিব গুৰুজনৰ স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব কাৰণ গুৰুজনৰ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰিব পাৰে বিদ্যাৰ্থীসকলৰ কাৰণে আজি অনুকূল পৰিৱেশৰ মাজেদি দিনটো অতিবাহিত কৰা দেখিবলৈ পোৱা যাব পাৰে চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ ঘৰত অৰ্থৰ ক্ষতি বেছি হৈ পৰিব পাৰে শত্ৰুৰ পৰাক্ৰমো কিন্তু বৃদ্ধি পাব পাৰে বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মিশ্ৰিত ফল দেখিবলৈ পোৱা যাব পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব কোনোবাই আজি আপোনাক ক'ৰবাত দেখি পচন্দ কৰিব পাৰে আৰু বিবাহৰ প্ৰস্তাৱ প্ৰেৰণ কৰিব পাৰে তথাপিও অলপ সাৱধানতা নিজে অৱলম্বন কৰিবলৈ চেষ্টা কৰক আজি আপোনালোকৰ ঘৰত অতিথি আলহীৰ আগমন দেখিবলৈ পোৱা যাব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও শুভ হিচাপে দিনটো পাৰ কৰিব পাৰিব আগৰ কিবা যদি কাম আপোনালোকৰ ৰৈ আছে সেই কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে বা আগৰ কৰি থোৱা কামৰ শুভ পৰিণাম আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব
আজি ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে অনুকূল পৰিৱেশৰ মাজেদি দিনটো অতিবাহিত কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও সফলভাৱে পাৰ কৰা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে বিশেষ দিনটো বেয়া দেখিবলৈ পোৱা নাযাব। নতুনকৈ ঘৰত যদি কিবা মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব আজি আপোনালোকে বিচাৰে, তেনেহ'লে সুন্দৰভাৱে সেই মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব পাৰে। নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। আজি মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলে ঘৰতে সমাধান কৰিবলৈ চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি আপোনালোকে অলপ মনোযোগ দিলে লাভৱান হ'ব পাৰিব। ঘৰুৱা দিশতো আজি আপোনালোকৰ শুভ বুলি ক'ব পৰা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সম্পূৰ্ণ মনোভাৱ লাভ কৰিবলৈ সক্ষম হ'ব। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলে তৰ্ক বিতৰ্কৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে বা মত বিৰোধ সৃষ্টি হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায়। কৰ্মসূত্ৰে আজি আপোনালোকৰ ভ্ৰমণৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। যিকোনো কৰ্মত আজি আপোনালোকে যোগদান কৰিলে লাভৱান হ'ব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটো শুভ বুলি ক'ব পাৰি। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপেই পাৰ হ'ব। নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি জড়িত হ'ব বিচাৰে, তেনেহ'লে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। শৰীৰৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব। আৰু নতুনকৈ আজি আপোনালোকৰ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো অনুকূল পৰিৱেশৰ মাজেদি পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকে মনোযোগ দিব লাগিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল বুলি ক'ব পৰা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত আজি আপোনালোকে অলপ সতৰ্কতাৰ অৱলম্বন কৰাটো দৰকাৰ। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে নতুন নতুন সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। নতুনকৈ যদি ব্যৱসায়িক বাণিজ্য আজি আপোনালোকে প্ৰতিষ্ঠিত কৰিব বিচাৰে, তেনেহ'লে আজি আপোনালোকৰ গোটেই দিনটোৱেই শুভ বুলি ক'ব পৰা যায়। আজি গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে বিশেষ কিছু সুযোগ নামি অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। পাবলগীয়া ধন হয়তো পাব, কিন্তু সম্পূৰ্ণভাৱে আজি আপোনালোকে ঘূৰাই নাপাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজি সহকৰ্মীৰ লগত থাকোঁতে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ পৰিব পাৰে। কৰ্মব্যস্ততাৰ মাজত সোমাই থকা লোকসকলৰ ব্যস্ততা আৰু অধিক পৰিমাণে আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। শত্ৰুৰ পৰাক্ৰম আজি হ্ৰাস পাব যদিও একেবাৰে আপোনালোকে নিশ্চিত নহ'ব। সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ নিজেই বিপদৰ সন্মুখীন যাতে নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব। ভাই ভনীৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰাৰ সম্ভাৱনা আজি আপোনালোকৰ বেছি দেখিবলৈ পোৱা যায়। ঘৰুৱা দিশত শুভ বুলি ক'ব পৰা যায় যদিও ভাই ভনীৰ লগত কথা বতৰা পাতোঁতে অলপ সংযম হোৱাটো দৰকাৰ। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ খৰচৰ ক্ষেত্ৰত আজি আপোনালোকে সতৰ্কতাৰ অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পিতৃ মাতৃৰ আজি ভালে স্বাস্থ্য যোৱাটো টান হ'ব পাৰে, সেইকাৰণে তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰখাটো দৰকাৰ। মানসিক চাপো কিছু পৰিমাণে আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। প্ৰেমত নতুন সমস্যাই দেখা দিব পাৰে বা কিছু ক্ষেত্ৰত আজি আপোনালোকৰ প্ৰেম বিচ্ছেদৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব যদিও অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে বিনিয়োগ কৰাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰক। সন্তানৰ কাৰণে আজি আপোনালোকৰ অযথা অৰ্থ ব্যয় পৰিমাণ বৃদ্ধি পাব পাৰে আৰু তাকে লৈ আজি আপোনালোক চিন্তিত হৈ পৰিবলগীয়া হ'ব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ আজি আপোনালোকে ওচৰ চুবুৰীয়াৰ লগত সুসম্বন্ধ স্থাপন কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও অনুকূল পৰিৱেশৰ মাজেদি দিনটো অতিবাহিত কৰা দেখিবলৈ পোৱা যাব। নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোকে জড়িত হ'ব বিচাৰে, তেনেহ'লে সৰু সুৰা অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ ভবা ধৰণে পাৰ কৰিব নোৱাৰিব পাৰে আৰু শিক্ষাগুৰুসকলৰ কাৰণে কিন্তু অনুকূল পৰিৱেশৰ মাজেদি আজি আপোনালোকে পাৰ কৰা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰত আজি মধ্যম হিচাপে পাৰ হ'ব।
পিতৃ-মাতৃ স্বাস্থ্যৰ ভালে যোৱাটো টান হ'ব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি মধ্যম ফল বুলি ক'ব পাৰি, কিন্তু আজি আপোনালোকৰ সেই ব্যৱসায়ত যদি বিনিয়োগ কৰিব বিচাৰে তেনেহ'লেও বিনিয়োগৰ ক্ষেত্ৰতো সাৱধানতা অৱলম্বন কৰিব লাগিব। ঘৰুৱা পৰিৱেশ আগতকৈ উন্নত হৈ পৰিব কিছু পৰিমাণে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ বিবাদ সৃষ্টি হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু তেওঁলোকে ঘৰুৱা পৰিৱেশতো আজি সময় দিবলৈ সক্ষম হ'ব। নতুনকৈ ঘৰত যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰতো অনুকূল পৰিৱেশ বুলি ক'ব পাৰি। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ উচ্চ শিক্ষাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো শুভ সংযোগ দেখিবলৈ পোৱা যাব পাৰে। শৰীৰৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব, কাৰণ দেহৰ কিছু কষ্ট আহি পৰিব পাৰে বা বিষ বেদনাই আজি আপোনাক আগুৰি ধৰিব পাৰে। প্ৰাপ্য ধনৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত কিন্তু আজি আপোনালোকৰ দিনটোৰ শুভ হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আৱেগিক হৈ পৰিব পাৰে। সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো ভবা ধৰণে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও আজি অনুকূল পৰিৱেশৰ মাজেদি দিনটো অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। আজি নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত দিনটো সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। পাবলগীয়া ধনৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব পাৰে। আজি শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস পাব পাৰে। চাকৰিয়ালসকলৰ কৰ্মব্যস্ততাৰ মাজেদি অতিবাহিত কৰিব লাগিব দিনটো। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, মনৰ দৃঢ়তাৰ ভাৱটো আজি আপোনালোকৰ বৃদ্ধি পাব যদিও যিকোনো কাম কৰাৰ ক্ষেত্ৰত দুই এবাৰ ভবা গুণা কৰি তাৰপিছতহে কৰাটো উচিত বুলি ক'ব পাৰি। পিতৃ মাতৃৰ স্বাস্থ্য সিমান বেয়া দেখিবলৈ পোৱা নাযাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সফলভাৱে দিনটো পাৰ কৰিব পাৰিব। আজি বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও অনুকূল পৰিৱেশৰ মাজেদি দিনটো অতিবাহিত হ'ব। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। ক'ৰবাৰ পৰা আজি আপোনালোকৰ ঘৰত এটা ভাল খবৰ অহাৰ সম্ভাৱনাও দেখিবলৈ পাব। খোৱা বোৱাৰ ক্ষেত্ৰত কিন্তু আজি আপোনালোকে বিশেষকৈ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অৰ্থলাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আৰু আজি আপোনালোকৰ যদি ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰে তেনেহ'লে সুন্দৰভাৱে চাব পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আৱেগিক হৈ পৰিবলগীয়া হ'ব পাৰে। আৰু লগতে শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজি স্বাস্থ্যহানিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আৰু মানসিক চাপ আজি আপোনালোকৰ কিছু পৰিমাণে পাতল হোৱা দেখিবলৈ পোৱা যাব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নিবনুৱা ব্যক্তিসকলৰ কৰ্মপ্ৰাপ্তিত বাধা আহি পৰিব পাৰে। আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ জটিলতা বৃদ্ধি পাব পাৰে আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত আজি আপোনালোকৰ চঞ্চল ভাৱটো বৰ বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণ কৰাৰ ক্ষেত্ৰত বাধা আহি পৰিব পাৰে। পৰাপক্ষত আজি আপোনালোকে ভ্ৰমণ নকৰাটোৱেই মংগল বুলি ক'ব পৰা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ কোনো লোকে আপোনাক ঠগিবলৈ চেষ্টা কৰিব পাৰে, সেইকাৰণে সতৰ্কতাৰ অৱলম্বন কৰাটো দৰকাৰ। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব আৰু নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হ'ব বিচৰা লোকসকলৰ কাৰণে অনুকূল বুলিয়েই ক'ব পৰা যায়। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে আজি কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পাব। সন্তানক লৈ ঘৰখনত আজি এটা উখল মাখল পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে আনৰ পৰা সহায় সহযোগিতাৰ ফলতহে আজি অকণ হ'লেও আগবাঢ়ি যাব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে কিন্তু আজি আপোনালোকৰ দিনটো অনুকূল পৰিৱেশৰ মাজেদি পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বিশেষকৈ চুবুৰীয়াৰ লগত থাকোঁতে অলপ সতৰ্কতাৰ অৱলম্বন কৰাটো দৰকাৰ। সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ কিছু প্ৰশংসনীয় পাত্ৰ হৈ পৰিব পাৰে। পাবলগীয়া ধন ঘূৰাই পোৱাৰ সম্ভাৱনা পাব আৰু লগতে
সেই ধন ঘূৰাই পোৱাৰ ক্ষেত্ৰত কোনো বন্ধুবৰ্গই আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে বিবাহৰ কথা আলোচনা কৰি চাব পাৰে আৰু ঘৰুৱা পৰিৱেশতো আজি আপোনালোকৰ অনুকূল পৰিৱেশৰ মাজেদি পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। আজি ঠিকা কৰা লোকসকলৰ কাৰণে অৰ্থলাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ ক্ষেত্ৰত বাধা আহি পৰিব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ পাৰিবাৰিক দিশত আজি আপোনালোকে সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। নতুন সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। উচ্চপদস্থ কৰ্তৃপক্ষৰ লগত থাকোঁতে আজি আপোনালোকে অলপ সতৰ্কতা অৱলম্বন কৰাটো দৰকাৰ আৰু কথা বতৰা সামাজিক ক্ষেত্ৰত পাতোঁতেও অলপ সতৰ্ক হোৱাটো দৰকাৰ। প্ৰেমত আজি আপোনালোকৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পাব। আজি নাটকৰ লগত জড়িত লোকসকলৰ ধাউতি বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ মত বিৰোধৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে সতৰ্ক হওক, কাৰণ কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে বা বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। তথাপিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো শুভ হিচাপে পাৰ হ'ব। সন্তানক লৈ সামান্য চিন্তিত হৈ পৰিবলগীয়া হ'ব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও অনুকূল পৰিৱেশৰ মাজেদি পাৰ কৰিব পাৰিব। ভ্ৰমণ আজি আপোনালোকে পৰাপক্ষত নকৰাটোৱেই উচিত। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে ৰাতিপুৱা সূৰ্য প্ৰণাম কৰাৰ পিছতহে ভ্ৰমণ কৰাটো উচিত। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায় আৰু ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনালোকৰ সন্মান বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱাহে যাব পাৰে। নতুনকৈ যান বাহন ক্ৰয় কৰাৰ ক্ষেত্ৰত অনুকূল পৰিৱেশ বুলি ক'ব পৰা যায়। ৰৈ থকা ধন আজি পাই পাই যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। পিতৃ মাতৃৰ স্বাস্থ্যৰ কথা ক'বলৈ হ'লে আগতকৈ অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিব লাগিব, কাৰণ হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। বিয়া বাৰু কথা পাতিব বিচাৰিলেও আজি আপোনালোকে সতৰ্কতাৰ অৱলম্বন কৰিব লাগিব। ঘৰুৱা পৰিৱেশত সিমান বেয়া দেখিবলৈ পোৱা নাযায় যদিও একেবাৰে নিশ্চিতও নহ'ব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল পৰিৱেশ বুলি ক'ব পৰা যায়। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজি শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে সংঘাত সৃষ্টি হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে ব্যস্ততাৰ মাজেদি দিনটো অতিবাহিত কৰিব লাগিব। প্ৰেমত আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। আজি বিবাহৰ যোগ দেখিবলৈ পোৱা যায় বা বিবাহৰ যোগাযোগ দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকে অলপ মনোযোগ দিয়ক আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে কিছু ঘৰুৱা কামতে ব্যস্ততাৰ মাজেৰে দিনটো অতিবাহিত কৰিব লাগিব আৰু ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হিচাপে দিনটো পাৰ কৰিব পাৰিব। আজি দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বাঢ়িব আৰু কোনো বন্ধুৰ আজি আপোনালোকৰ সংখ্যাই আপোনাক আনন্দিত কৰি তুলিব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো শুভ হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে আজি কিছু ক্ষেত্ৰত অশান্তিৰ কাৰক হৈ পৰিব পাৰে। আজি প্ৰেমত শুভ দেখিবলৈ পোৱা যায় যে বা আজি আপোনালোকৰ প্ৰেমত মধ্যম হিচাপে পাৰ হ'ব যদিও প্ৰেমৰ প্ৰসাৰ ঘটিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল পৰিৱেশৰ মাজেদি পাৰ হ'ব। চুবুৰীয়াৰ লগত সংঘাত সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। আজি শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে ভবা ধৰণে দিনটো পাৰ কৰিব নোৱাৰিব। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰো মত বিৰোধৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায়।
মাটিবাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলৰ কাৰণে অনুকূল পৰিবেশৰ মাজেদি দিনটো অতিবাহিত কৰিব পাৰিব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে শুভ যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে, তথাপিও নিজে অলপ চেষ্টা ৰাখিব লাগিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰে। আজি চাকৰিয়ালসকলৰ কাৰণে উচ্চপদস্থ বিষয়ৰ পৰা কথা শুনাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। পাবলগীয়া ধন কিন্তু আজি আপোনালোকে সুন্দৰভাৱে ঘূৰাই পাব বা সেই ধন ঘূৰাই পোৱাৰ ক্ষেত্ৰত কোনো লোকে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ পুৱাৰ ভাগতকৈ আবেলি ভাগটো অনুকূল বেছি দেখিবলৈ পোৱা যাব পাৰে। পুৱাৰ ভাগত সৰু সুৰা সমস্যাই আজি আপোনাক আগুৰি ধৰিব পাৰে। আৰ্থিক ক্ষেত্ৰত বিশেষ বাধা নাই যদিও ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হ'ব দিনটো। আজি আপোনালোকৰ ঘৰুৱা পৰিৱেশতো সিমান চকু ৰাখিবলগীয়া কথা নাই। আজি ঘৰত অতিথি আলহীৰ আগমন হ'ব পাৰে, লগতে কোনো অচিনাকি ব্যক্তিৰ আগমনো হ'ব পাৰে আজি আপোনালোকৰ ঘৰত। তেওঁৰ আজি আপোনাক সহায় সহযোগিতা কৰাৰহে সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সাৱধানেৰে আগললে কোনো চিন্তাৰ কাৰণ নাই ভৱিষ্যত ক্ষেত্ৰত। পিতৃ মাতৃৰ স্বাস্থ্যৰ কথা ক'বলৈ হ'লে মাতৃৰ স্বাস্থ্যৰ আৰোগ্য লাভ হ'ব যদিও পিতৃৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলগীয়া হ'ব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লেনদেনৰ ক্ষেত্ৰত সতৰ্কতাৰ অৱলম্বন কৰক। মনৰ দৃঢ়তাৰ ভাৱটো আজি আপোনালোকৰ বৃদ্ধি পালেও মনটো কিছু ক্ষেত্ৰত চঞ্চল হৈও পৰিব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। ৰৈ থকা ধন ঘূৰাই সুন্দৰভাৱে পাব। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ আৱেগিক হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে মধ্যম হিচাপে পাৰ হ'ব আৰু লগতে যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। শৰীৰৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সামাজিক ক্ষেত্ৰত কথা বতৰা কওঁতে সংযম ৰাখি কথা বতৰা পতাটো উচিত। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ আহিব যদিও একেবাৰে নিশ্চিত নহ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু সংগ সুখ লাভ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ দূৰ ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল পৰিৱেশৰ মাজেদি পাৰ কৰিব পাৰিব। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণেও দিনটো আজি আপোনালোকে শুভ হিচাপে পাৰ কৰিব পাৰিব। আনৰ কথাৰ মতে আজি আপোনালোকে উঠা বহা নকৰাটোৱেই মংগল। নিজৰ মতে চলিব চেষ্টা কৰক আৰু নিজেই যিটো ভাল দেখে বা নিজেই যিটো কৰিলে ভাল হ'ব বুলি বিচাৰ কৰিব পাৰে সেই কামটো কৰাটোৱেই আজি আপোনালোকৰ কাৰণে মংগল। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মানসিক চাপ বৃদ্ধি পাব পাৰে। বিদ্যাৰ ক্ষেত্ৰতো যত্ন লোৱাটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। সৰু সম্পৰ্কীয় কথাত সচেতনতা অৱলম্বন কৰক কাৰণ হঠাৎ স্বাস্থ্যৰ অৱনতি দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে সুনাম বৃদ্ধি পাব বা চিত্ৰশিল্পী সাহিত্যিকসকলৰ কাৰণে সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো কোনো উচ্চপদস্থ কৰ্মচাৰীয়ে আপোনাক সহায় সহযোগিতা কৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব কিন্তু আজি আপোনালোকে একো ডাঙৰ সিদ্ধান্ত নোলোৱাটোৱেই মংগল। নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লে সুন্দৰভাৱে পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মপ্ৰাপ্তিৰ যুগ দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ সম্পদ লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো আজি আপোনালোকৰ কাৰণে গতানুগতিক হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণেও অনুকূল পৰিৱেশৰ মাজেদি দিনটো পাৰ হ'ব পাৰে। কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই দেখা দিব পাৰে, সেইকাৰণে অলপ সাৱধানতা অৱলম্বন কৰি চলিবলৈ চেষ্টা কৰক। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি কোনো
যিকোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে। দাম্পত্য জীৱনৰ লগত জড়িত লোকসকলৰ কাৰণে সুনাম বৃদ্ধি পাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে লেনদেনৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো আনৰ সহায় ল'বলগীয়া হ'ব পাৰে। ঘৰুৱা পৰিৱেশতো অশান্তিৰ কাৰক হৈ পৰিব পাৰে। অচিনাকি ব্যক্তিৰ ফলত আজি আপোনালোকৰ ডাঙৰ ক্ষতি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হ'ব। পিতৃ মাতৃ স্বাস্থ্যৰো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। ৰৈ থকা ধন আজি আপোনালোকে সুন্দৰভাৱে ঘূৰাই পাব। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে বা যান বাহন ক্ৰয় কৰিবলৈ যদি চেষ্টা কৰে বা ইচ্ছা কৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে পাৰিব। ইয়াৰ পিছতে ক'ব লাগিব যে বন্ধু বান্ধৱীসকল, চিকিৎসকসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সুন্দৰটো আজি ৰাশিফল শিতানটো আপোনালোকে সুন্দৰভাৱে বুজি পালে। যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব। ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ কাৰণে লৈ আহিবলৈ চেষ্টা কৰিম। তেনেহ'লে আজিলৈ নমস্কাৰ।